মই যোৱাবাৰ মই ইয়াতে তিনি বিঘা মাটি বগৰী লগাইছিলোঁ পুলিটো মই কলিকতাৰ পৰা অৰ্ডাৰ দি আনিছিলোঁ যোৱাবাৰ তিনিবিঘা বগৰীত মই খৰচা মচা যথেষ্টখিনি হৈছিলোঁ যদিও ধৰি লওক খৰচা মচা ভাত দি মই তিনিবিঘা মাটিৰ পৰা চাৰি লাখখন টকা এটা উপাৰ্জন কৰিলোঁ এইবছৰ যিটো আমি সেইটো কাটিং হ'ল কাটিং হোৱাৰ পিছত এতিয়া যোৱা বছৰ এজোপা আছিল কেতিয়াবা চাৰি চাৰিজোপা হ'ল এতিয়া মই আশা কৰিছোঁ মোৰ এই তিনি বিঘা বগৰীত মিনিমাম খৰচা মৰ্চা বাদ দি মিনিমাম মিনিমাম ছয় সাত লাখ টকা এটা মোৰ হাতলৈ আহিব আৰু বগৰী খেতিটো আচলতে লাভজনকে খেতি কৰিব লাগে সকলোৱে কৰিব লাগে যদি কোনোবাই বগৰী খেতি কৰিম বুলি ভাবিছে মোৰ লগত যদি যোগাযোগ কৰে বহুত নিবনুৱা ল'ৰা বেকাৰ ঘূৰি আছে আমাৰ ইয়াত যথেষ্ট মাটিও আছে বগৰী কেনেকুৱা মাটি সেই মাটিবিলাকত যদি কোনোবাই যদি বগৰী খেতি লগাওঁ বুলি কয় তেওঁলোকে যদি আগ্ৰহী কোনোবা যদি যুৱক আছে তেওঁলোক স্বাৱলম্বী হ'ব পাৰিব তেওঁলোকে আহি মোৰ লগত যোগাযোগ কৰিলে পুলিটো ক'ত পায় কেনেকৈ ৰুৱে তাত কি কি মেডিচিন দিব লাগে কি সাৰ দিব লাগে গোটেই তথ্যখিনি আমি সেই ল'ৰাখিনিক আমি দিবলৈ ৰাজধিম এইখন একং কাকি পাঁচ নং বেঙেনাআটি বুলি কয় মোটামুটি এইটো বছৰত আপোনাৰ কিমান টকা ইনকাম হ'ল এইটো বছৰতে বগৰীয়ে দেখিছে আপোনালোকে বগৰী পকিবলৈ আৰম্ভ কৰিছে আজি এসপ্তাহ ধৰি বগৰী মাৰ্কেটত গৈ আছে এতিয়া ধৰি লওক খুচুৰা পাইকাৰী হ'লে অলপ কিছু কম ইয়াৰ পৰা বেপাৰী লৈ গ'লে আমি পঞ্চাছ ষাঠি টকা দি দিওঁ আৰু মাৰ্কেটত যদি আমাৰ কোনোবা বেপাৰী গৈ বহুত এশ টকা এশ বিছ টকা আশী টকা যাক যেনেকৈ পায় তেনেকৈ বিক্ৰী কৰে আৰু ঘৰৰ পৰাও মানুহে নে পঞ্চাছ ষাঠি টকা দি পেলাই চাৰি দুই তিনি চাৰি কেজি তেনেকৈ বগৰী বিক্ৰী হৈ আছে আৰু বগৰীটো মই কণ্টিনিউ তিনিমাহ মই এতিয়া বিক্ৰী কৰিব পাৰিম আপোনালোকৰ এই যে বগৰী উৎপাদন কেনেকুৱা হয় বগৰীত এটা গছত ধৰি লওক প্ৰথম বছৰটো খবৰ ত্ৰিছৰ পৰা পঁচিছ ৰপা ত্ৰিছ কেজি হয় কাৰণ সেই প্ৰথম বছৰ এজোপা গছ থাকে দ্বিতীয় বছৰ যেতিয়া কাটিং হয় তাত চাৰিজোপা থাকে তে প্ৰথম বছৰ যে এজোপা গছত বিছ কেজিকৈ লাগে তেনেহ'লে পিছৰ বছৰতো আপুনি ধৰি লওক এজোপা গছত বা আশী কেজিকৈ বগৰী প্ৰডাক্টটো ধুনীয়া আশীৰ পৰা এক কুইণ্টেল বগৰী প্ৰডাক্টটো যেতিয়া